Cinectors Factory, 30 Days Cinematic Acting Workshop, Batch 6 at Dhruti Chitravan. Production Short Film Bidroh, Short Muhurat. ओए रो रो की बात खाई लो दोए कॉक्सन रजनी एक पैकेट दे इकी पूरी थके बे इकी पूरी बार जनरल नॉलेज अबे तार जनरल नॉलेज कम आसे एक कारण साला दुकानों ले आहिले पत्ता ही नहीं दिए तेने कोई नु कियो कोए হিনা চিপ্সৰ পেকেটো এটা পেলালি যে নহলে কত পেলাম কিয় ডাষ্টবিন নাই ইয়াতে দেখা নাই তই এইখিনিজন চুইপাৰে ঝাৰু মাৰিবহে চুইপাৰে নিজৰ কাম কৰিব আৰু আমি নিজৰ কৰ্তব্য কৰিব লাগে আমি ৰাস্তাত যাব পেলাব নালাগে অ' চৰি বল এতিয়া কৰিছে আঙ্কল আঙ্কল যত তৰি পিক নেপালে নহয় আমাৰ গাতে পৰি হাতে নাজে এ পৰণ নহয় গটুকা বেছি ৰেকচন নিদিবা ঠিক আছে আবে ডাঙৰ লট কেনেকে কথা কবলকে নাজানা নেকি ভাগ গৰ পৰা বল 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 তাতে আৰু ইমান হৰু হৰু লৰা ছলি হিহঁতক কিয় তেনে কৈ কৈছে হৰু লৰা ছলি আৰু এই দোকানী হে তই দোকানী হৈ থাক অভিভাৱক হবলৈ নাইবি তোক চাই আছো ঐ বল চিনি পোৱা নাই নিজৰ গাত হ'লে চিকুটি নেচায় আনৰ দুখ দেখিবলৈ আহে কি হ'ল বে মোৰ মানুহ বুলি গম পোৱাৰ পাছতো সি তহঁতক ইনচাল্ট কৰিছে মাত তাক আছিল আমাৰ কলেজৰ সন্মুখতে পাণ দোকান দিবি আৰু আমাৰ কলেজৰ ল'ৰাকে অপমান কৰিবি আমাৰ কলেজৰ সন্মুখতে পাণ দোকান দিবি আৰু আমাৰ কলেজৰ ল'ৰাকে অপমান কৰিবি কি হ'ল দাদা কি ভাবি আছ ভাবিছো সেইখন কলেজৰ ল'ৰাই এদিন মোক মাৰিছিল এতিয়া আকৌ তোক তাত এডমিশ্যন দি ভালেই কৰিলো নে বেয়াই কৰিলো দাদা কেইটামান ল'ৰাৰ কাৰণে গোটেই কলেজখন বদনাম কৰিব নোৱাৰ নহয় তই ছাৰ বাইদেউহঁতে তোৰ কথা খুব ভালকৈ কয় কি কয় তই এ চি এছ পাবলৈ কিমান কষ্ট কৰিছিলি হয় নেকি হ'ব তোৰ গুণগান গাই থাকোঁতে মোৰ ক্লাছে মিছ হ'ব বল বল যাওঁ উঠিলি অঁ Thank you.
গুড মৰ্ণিং। বুকুৰে মাজতে এপাহি ৰঙা গোলাপ ফুলিছে জানানে তোমাৰ নামতে। ঋষি ভাই, এই আমার কলেজের গেটর অতোয়ালা কেটা তামাম লেভেল হিসাবে হয় নাকি? অবে তেন্তে ইহতর একটা ক্লাস লব লাগিব, তেতিয়াহে গম পাম কিমান পানির মাস লবই লাগিব। ওই ওই হিন্দি ম্যাডাম, তুম লোক কিয়া ক্লাস নি করতে, হামেশা বাহার দিখাই দেতে হো। অসম চাকরি করেছে ম্যাডাম, অসমিয়াতো শিকি ললে ভাল, কি কইছে একো বুঝি পোৱা নাই। তোমালোকে ক্লাস নকৰা নেকি? কি করব ম্যাডাম, হিন্দি সাবজেক্টটো নললো নহয়, আপনি যদি পড়াব বলে গম পালোহেতেন আগতে ললোহেতেন। ম্যাডাম এটিও চান্স আছে নে? এইচওডি খুদিবা। এইচওডি? হে বুড়াতো ওসর না যাও দে, অবে তামাম বোরিং। তোমালোকে শিক্ষা দিয়া গুরুক এই ব্যবহার করা? এইচওডি দিকে কইছো, আপনা কোয়া নাই নহয়। ওকে, মে তুম লোগো কি কমপ্লেইন প্রিন্সিপাল ম্যাম সে করুঙ্গি। দিব পারে, কিন্তু লাভ এ কোন হবো। লেটস সি। গুড মর্নিং ম্যাডাম। গুড মর্নিং কাজল। ম্যাডাম মই যাওঁ নে? রবাসন কেসে হো? বস ঠিকঠাক। আর বাতাও কলেজ লাইফ কেসা চল রহা হে? ম্যাডাম আপসে এক বাত বলনা চাহতি থি। হ্যাঁ বলিয়ে। ও কুছ স্টুডেন্টস হ্যাঁ না, উনকো হামেশা বাহার হি দেখতি হুঁ, ভে লোগ কভি ক্লাস নাই করতে, আর আজ তো উনহোনে মেরে সাথ থোড়া মিসবিহেভ ভি কিয়া। আপুনি হিহতক ইগনোর করিব, কারণ হিহত তেনেকুয়াই। ঠিক আছে মই বাৰু চাই লম, তুমি যোৱা। ঠিক হে, তুমি কলেজত এবাৰ এটা ডান্স পারফর্মেন্স কৰিব লাগিব। ঠিক আছে, মই প্ৰেক্টিছ আৰম্ভ কৰিয়ে দিম। আৰু আমি তোমালোক ছোৱালীবোৰে নাৰী সবলীকৰণৰ ওপৰত এখন ড্ৰামা কৰা। কেৱল ছোৱালী? ছোৱালীবোৰক মই দি ল'ব দিছো, বাকী ল'ৰা কাক লাগে লৈ ল'ব পাৰা। সুমনদা তুমি নকৰা নেকি? জি এছে যদি ড্ৰামাত ভাগ লয় বাকীবোৰ কাম কোনে কৰিব? তো তোমালোকে চাই লোৱা এইখিনি। কিন্তু মই অকল ডান্সে নহয় দেই, মই এক্টিঙো কৰিম। আচ্ছা কৰিবি কৰিবি, আগতে নাটকখন ঠিক হ'ল বলতো দে। ঠিক আছে ঠিক আছে ঠিক আছে, বাই বাই যোৱা। ঠিক আছে, তাক কলেজ উইকত কিবা পাৰফৰ্ম কৰিবিনে? কৰিম। কি কৰিবি? মল্লযুদ্ধ। হেই ছিৰিয়াছলি কোনা কি কৰিবি? মই ছিৰিয়াছলি সুধিছোঁ। মই পাৰফৰ্ম নকৰোঁ। কিয়? কাৰণ যদি সকলোৱে পাৰফৰ্ম কৰে তেন্তে চাব কোনে? চ' মই চাম, মানে অডিয়েঞ্চ। এই চিংকি মিংকি, বাই দ্য ৱে আমাৰ নাম চিংকি মিংকি নহয়, আৰু যদি নাম নাজানা নামাতিলেও হ'ব। ৰতন, মই ইহঁতক মাতিছিলোঁ নেকি? মানে হাহ, ওচৰত কোনো ছোৱালী নাই, আৰু যদি আমাক মাতা নাই তে কাক মাতিছিলা? মই চিংকি মিংকিক মাতিছিলোঁ, আৰু তোমালোকৰ নাম চিংকি মিংকি নহয়। ডোণ্ট চেঞ্জ দ্য টপিক, তুমি আমাকে কৈছা, আৰু আমাক আন ছোৱালীৰ দৰে নাভাবিবা। কিয়?
তোমালোকর চারিটা নাক এখন কান আর দশটামান চকু আছে নাকি? ইউ ইউ সাবরিন বল না। ধান খাই মুরগি কত পলাবি? এটার লগত এটা ফ্রি। এ কি কলি তই বে, তই বেলেগ বস্তু বেরিছি, চাই থাক আৰু কি কি দেখাও তোক। পাৰ্থ, তেজশ্ৰেণী নাটকখনকে কৰোঁ, মহিলা সবলীকৰণৰ ওপৰত লিখা আছে তাত। নাটকখন আছে ক'ত? নাটকখন আমাৰ মামাৰ হাতত আছে নাটকখন। তই নাটকখন কালেক্ট কৰি ল, আমি সোনকালে ৰিহাৰ্চেল কৰিব লাগিব নহয়, দেৰি নকৰোঁ। আৰু সেই নাটকখনৰ কেৰেক্টাৰো বহুত আছে। তই ডাইৰেকশ্যন দিবি যেতিয়া চিন্তা কিহৰ? তই ডাইৰেকশ্যন দিবি যেতিয়া চিন্তা কিহৰ? যদি আৰ্টিষ্টে ভাল নকৰে মই ডাইৰেকশ্যন দি কি কৰিম? সেইটো হয়। ঐ সংগীতা, সংগীতা, ঐ ৰচোন ক। ঐ তই এবাৰ এক্টিং কৰিবি নে নাই? কিয় নকৰিম, কৰিমতো। এইবাৰ মানে ময়ো এক্টিং কৰিম বুলি ভাবিছিলোঁ। হয় নেকি? তেতিয়াহ'লে পাৰ্থক এবাৰ ক'লেই হ'ল। তই কৈ দিবি না? কৈ দিম দে, ৰিহাৰ্চেল কিন্তু ছিৰিয়াছলি কৰিব লাগিব। হ'ব দে, তই কৈ দিবি না তা। ৰচোন সেইটো পাৰ্থ। ঐ পাৰ্থ, ক নাটক ঠিক হ'ল নেকি? হ'ল, তেজস্বিনী। ভাল লাগিব সেইখন, এই দীপশিখায়ো কৰিম বুলি কৈছে। ভাল কথা, আগতে কৰিছানে নাই? স্কুলত দুবাৰমান কৰিছিলোঁ। ঠিকে আছে তেতিয়াহ'লে। কি ৰোল কৰি ভাল পোৱা? ট্ৰেজেডি ৰোল। ভালেই হ'ব, আমাৰ নাটকখনত ট্ৰেজেডি কেৰেক্টাৰে বেছি আছে। আৰু ভালেই হ'ল, আমাৰ আৰু এগৰাকী আৰ্টিষ্ট বাহিৰ মানে নহয়। কিন্তু মোক অকণমান শিকাই দিব লাগিব আপুনি। তই চিন্তাই নকৰিবি, প্ৰাৰ্থনা থাকোঁতে কোনো কথাই চিন্তা কৰিব দৰকাৰ নাই। ঠিকে আছে বাৰু, এই আমাৰ ৰিহাৰ্চেল হ'ব কাইলৈৰ পৰা, সাজু থাকিবা। ঠিক আছে, আমি সাজু। ঠিক আছে, ঠিক আছে, ৰোৱা মই যাওঁ। ঠিক আছে, দেখিলি তোৰ কাম কৰি দিলোঁ। দে দে, হ'ব দে, এতিয়া আমি ৰিহাৰ্চেল কৰাহে কথা। ঠিক আছে, ব'ল যাওঁ ক্লাছলৈ। গুড মৰ্ণিং। হাই। হেল্ল' सुनिए ना। जी बोलिए। आइए ना चलते हैं, थोड़ा कैंटीन में बैठते हैं, बातें करते हैं, साय बाय पीते हैं, जान पहचान बढ़ाएंगे। कुछ इम्पोर्टेंट बात है क्या? ना ना, कुछ भी इम्पोर्टेंट नहीं है। अगर कोई इम्पोर्टेंट बात नहीं है तो मैं चलती हूँ, मुझे लगा कोई इम्पोर्टेंट बात है इसलिए मैं रुक गई थी। सुनिए तो सही, साला बेटी, ए रिमान घमन, तो निजर कलिगो के पत्ता नहीं दियो, किबाटा करिब लागिबो। ছাৰ কাৰ বাবে ৰৈ আছে? নাই, আচ্ছা সুমন, এটা কথা কোৱা, কলেজৰ ফেচাচেই হওক বা অন্য কিবা ফাংচনেই হওক, মই ষ্টুডেণ্টছখিনিৰ কাৰণে কিমান কি কৰোঁ? তাকেই ছাৰ, সেইকাৰণে আপোনাক প্ৰফেচাৰ কম, বন্ধু বেছি লাগে, গোটেই ষ্টুডেণ্টছৰ মাজত আপুনি বম পপুলাৰ। এইটোৱে ক'ব চিম্পল ছাৰ, সেইটোৱে ক'ব চিম্পল ছাৰ, বেচেলৰ পাৰ্টিত আপোনাক মাতিব বিচাৰোঁ। কিন্তু ছাৰ, কথা এইটো প্ৰশ্ন কৰিলে যে কোনোবা কিবা ক'লে নেকি? নাই নাই, কোনেও একো কোৱা নাই। কিন্তু এটা কথা সুমন, এই সদায় একেখিনি কাম কৰোঁতে মোৰ যথেষ্ট কষ্ট হয়। যদি কোনোবা লেডি লেকচাৰাৰ এগৰাকী যদি এছিষ্টেণ্ট হিচাপে থাকে মোৰ সুবিধা হ'ব। কোন হ'লে ভাল হয় কওকচোন, মই অলপ চাই দিম। তেখেতৰ নাম কি আছিল? কাজল মেম। হা, হিন্দী ডিপাৰ্টমেণ্টৰ কাজল। তেখেতৰ এইবোৰৰ প্ৰতি অকণমান আগ্ৰহ থকা যেন লাগে। ভালেই হ'ব, মই আলোচনা কৰি পেলাই আপোনাক কৈ দিম দিয়ক আৰু। থেংক ইউ ছাৰ, আহিছোঁ। ঠিক আছে। হ'ব দাদা, তোমাক চিন্তা কৰিব নালাগে নহয়, তোমাৰ ভণ্টি এতিয়া ডাঙৰ হৈছে। আচ্ছা, তুমি কিবা খাইছানে নাই? খাই ল'বা, ৰাখোঁ। ঐ, চবৰ পৰা আঁতৰি কাৰ লগত কথা পাতি আছিলা? দাদাৰ লগত পাতি আছিলোঁ। সঁচাকেই দাদানে? তুমি কিয় আজিকালি আমাৰ পৰা আঁতৰি আঁতৰি থাকা? মইনো ক'ত আঁতৰি থাকোঁ, মইচোন তোমালোকৰ লগতে থাকোঁ। তুমি আমাৰ কলেজৰ এজনী ধুনীয়া ছোৱালী, ল'ৰাবোৰে তোমাৰ পিছত লাইন পাতি আছে, তুমিহে কাকো পাত্তা নিদিয়া, তোমাৰ ঠাইত মই হ'ব লাগিছিল।
সব লড়াকে বলিয়া করে দিলেন এইজনী আমি কলেজলে পড়িবলেহে আহ লড়া বলিয়া করবলে নহয় কলেজ লাইফতে যদি অল্প এনজয় নকরো করিম কেতিয়া সরুতে মা দেউতা ঢুকালে দাদাই কিমান কষ্ট করে মোক পহুয়াইছে মইহে জানো গতি মোর পহাটো মেইন কাম আচ্ছা তোমার দাদা তো ডিএসপি হয় তোমালোকর আকো কি কষ্ট ডিএসপি হওয়া আজি ছমাহে হয়েছে তার আগর সময়খিনি আমি বহুত কষ্টত কটাইছো তার এসিএস প্রিপারেশন মো পহার খরচের বাবে দাদাই টিউশন করেছিল আনকি পান তামোলার দোকানও দিছিল হসায় তোমার দাদাক সেলুট দিছো দেই ঐ বরকইতায় ককায়েকর গুণগান গাই না থাকিবি তাইর বয়েক হয়ে গুছি যাম বাপ্পেকে থেত এজনী আপুনি আহিব উশাহ বাঢ়িব অচিনা অনুভূতিয়ে বুকুতে নামিব কাষলে নাহিব জিয়াই মারিব দুচকুরে দুয়ো কাষে চকুলো হরিব প্রণয়রে রং কপালতা কি রাখিবনে মরমে কে পাইছে তোকে ভয় খুবলে বেলে হব লাগিছিলে দিলো হেতেন ঠিকছে পিছে তো ইয়াত অকলে অকলে ইন্ডিয়ান আইডলৰ মঞ্চত পারফর্ম করে আসলে নাকি নহয় তই তো জানই মোৰ সপোন কি কলেজত মই বেষ্ট সিঙ্গাৰ হ'ম বুলি আই এম ভেৰি মাছ কনফিডেণ্ট কিন্তু মই এজনী ভাল প্ৰতিষ্ঠিত অভিনেত্ৰীও হ'ব বিচাৰোঁ তথাস্তু তোৰ সব মনৰ আশা পূৰণ হ'ব দীপশিখা ময়ো বিচাৰোঁ এগৰাকী ভাল অভিনেত্ৰী হ'বলৈ কিন্তু কোনেও দেখোন সুবিধাই নিদিয়ে আরে বাবা এটাতো চান্স দি চাওক ফালি পঠিয়াম এই পার্থ ডাইরেকশনত নাটক কৰিবলৈ মন নোযোৱা হ'ল কিয় সি ৰিংকিক বেছি গুৰুত্ব দিয়ে দেখা নাই ৰিংকিয়ে এক্টিঙো ভাল কৰে কিন্তু কিনো ভাল কৰে সেইখিনিতে গপত গঙাটো হৈ থাকে ইচ তাতকৈ ভাল কোনেও যেন এক্টিঙেই কৰিব নোৱাৰে তাই এনেও অলপ বেছি বেছি কৰে আৰু ই পাৰ্থই তাইক বেছি মূৰৰ পৰঠাই লৈছে মই নাটক নকৰোঁ নেকি হে ৰ এখন নাটকত যদি গোটেইবিলাক চৰিত্ৰৰ পৰা সহযোগ নাপায় তাই অকলে কিডাল ফালিব ঐ তইচোন এটা কাম কৰিব পাৰোঁ কি কাম ৰিংকিৰ বেছিভাগ দৃশ্য তোৰ লগতে আছে তই তাইক বেছি ছাপোৰ্ট নকৰিবি আৰু অকলে কি ঘটিডাল কৰিব এইবাৰ দেখা যাব বেটিয়ে কিমান ভাল এক্টিং কৰে হাজৰিকা বাইদেউ আপুনি বাৰু মোক কিয় ইমান বেয়া পাইছে মই আকৌ আপোনাক কিয় বেয়া পাম মেডাম নহয় মানে আপুনি কিবা প্ৰব্লেম হ'লে মোক ডাইৰেক্টলি ক'ব লাগে প্ৰব্লেম নাইতো মেডাম মোৰ একোৱে প্ৰব্লেম হোৱা নাই নহয় জি এছে ক'লে আপোনাক বোলে এজন এছিষ্টেণ্টৰ দৰকাৰ হৈছে নাই মানে মেডাম আপোনাক হেল্প কৰিবলৈ কাজল সিং আপোনাৰ লগত থাকিব মই কৈ দিছোঁ ইয়েছ হাজৰিকা ছাৰ অকণমান বহি লওঁ নেকি ভাগৰ লাগিছে ইয়াতে বহি লওঁ আৰু সংগঠনত থকাৰ ভিতৰত এইটোৱে আমাৰ আটাইতকৈ ডাঙৰ অপাৰেশ্যন হ'ব সেইটো তোৰ বাবে ছাৰৰ বাবে নহয় আচ্ছা তহঁতৰ কেতিয়াবা এনেকুৱা লাগেনে যে আমি যিবোৰ কাম কৰি আছোঁ সেইবিলাক সম্পূৰ্ণ শুদ্ধ কেতিয়াবা নহয় যেন লাগে ময়ো দুধুৰ মধুৰত আছোঁ এইবাৰ যিটো অপাৰেশ্যন দিছে নাজানো সফল হ'ব পাৰোঁ নে নোৱাৰোঁ আজিলৈকে আপুনি সফল নোহোৱা অপাৰেশ্যন নাইচোন নাই আমি যাক কিডনেপ কৰিব আহিছোঁ তাইৰ দাদাক জনালে আপোনাৰ চিনাকি
চিনাকি বেষ্ট ফ্ৰেণ্ড আছিলে। ধৰা এখন কি আজিৰ পৰা মোৰ ভাই হলি? কি এইটো খুলিছা? ইমান মোৰ টকা তই মোক কি বন্ধু বুলি নাভাব? আৰে টকাৰ অভাৱত তহঁতে এটা বছৰ লছ কৰিব ওলাইছ, তহঁতে মোক এবাৰো নকলি। এনে কথা নহয় ও নচবি মোক। আরে প্রাচীয়া কল তোকে নহয়, মোকো এখন হাতত রাখি বিনাইছিল। আর তই কি প্রাচীর ককায় খোয়ার দায়িত্ব কোনো দিব নোৱাৰিবি মোক? আরে মোর মা দেউতাই ডাঙৰ চাকৰি কৰে, লাখে লাখে টকা দৰমহা পায়, কিন্তু তাৰ উপৰিও ঘুষ লয়। সেইখন ঘৰত উখা নিশা বন্ধ হৈ যায় মোৰ, সেইবাবে তোৰ লগত বন্ধুত্ব কৰিম। এতিয়া তয়ো যদি আঁতৰি যাব বিচাৰিছ। ঐ বন্ধুৱেকৰ ভুলৰ জানো ক্ষমা নাই, শত্ৰু ঘোৰ শত্ৰু হৈ পৰিলোঁ। আজি হয় তাৰ পিষ্টলৰ গুলিত মোৰ নাম লিখা আছে, নহ'লে মোৰ পিষ্টলৰ গুলিত তাৰ নাম লিখা আছে। ঐ মই এটা কথা ভাবিছোঁ। কি? কাইলৈৰ পৰা আমি বাহিৰতে ৰিহাৰ্চেল কৰোঁ। বাহিৰত? অঁ, আমাৰ কলেজৰ বটানিকেল গাৰ্ডেনত। বাহিৰত কৰিলে দেখোন সকলো মানুহে চাই থাকিব, লাজ লাগে পায়। এ একো নহয় ও, নাটক দেখোন আমি সকলোৱে চাবলৈকে কৰিম। কিন্তু নাটক আৰু ৰিহাৰ্চেলৰ মাজত পাৰ্থক্য থাকে নহয়? এ হ'ব দে, একো নহয়। বৰ একেবাৰে ঐ মেম আহিছে। গুড মৰ্ণিং মেম। গুড মৰ্ণিং। কি আলোচনা কৰি আছা তোমালোকে? নাটকৰ বিষয়ে মেম। জানা মোৰো নাটক কৰিবলৈ বহুত মন যায়, কিন্তু এতিয়াতো আৰু মই ষ্টুডেণ্ট নহয় ন। মেম ইচ্ছা কৰিলে আপুনি কৰিব পাৰে, নাটকৰ কিছুমান গ্ৰুপ থাকে নহয়। অঁ পাৰিব। অহো সকলোৰে লগত ভাল নালাগে দিয়াচোন, ষ্টেটাছ বুলিওতো এটা কথা থাকে। বাৰু তোমালোকে কি কৰা? আহিছো। ঠিক আছে মেম। তোৰ নিচিনা বোৱাৰী নালাগে, তই এইখন ঘৰৰ পৰা ওলাই যা। মা আপুনিও এটা সময়ত ছোৱালী আছিল, তাৰপাছত বোৱাৰী হ'ল, আৰু এতিয়া শাহু। এগৰাকী মহিলা হৈ আন এগৰাকী মহিলাৰ দুখ কিয় নুবুজে মা? চাওক মা, মোৰ মা দেউতাৰ ঘৰখন মোৰ বাবে জিৰণিৰ ঘৰহে, প্ৰকৃত ঘৰ প্ৰকৃত পৰিচয় মোৰ স্বামীৰ ঘৰখন মা। আপোনাক সদায় মই মোৰ নিজৰ মাৰ দৰে জ্ঞান কৰি আহিছোঁ, আপুনি মোক নিজৰ ছোৱালী হিচাপে কিয় নেভাবে? মা মই আপোনাৰ ভৰিত ধৰিছোঁ, মোক এনেকুৱা নকৰিব, মোক ঘৰৰ পৰা ওলাই যাবলৈ নিদিব মা, লাগে মই আপোনাৰ ঘৰত চাকৰণীৰ দৰে থাকিম। নাথাকিব পাৰে সেই বুলি তই মোক এনেকৈ কবি নেকি? নকৰো মই নাটক, কোনে কৰে কৰক। চাচোন তাই কেনেকুৱাখন কৰিছে, ইমান সৰু সৰু কথা। Stop!
ড্রপ ইয়োর গানস আমি এই সোয়ালিজনিক নিবলে আহিছো তহতি ভুল করি আছো ভুল শুদ্ধ একো না জানো আমার যাবলৈ দে নহলে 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 কি তা প্রাসিক গুলিয়ে হত্যা করিবি আরে হেই জনি সোয়ালি এদিন তুক রাখি পিনাইছিল স্যার হেবু কথা ভুল না যাব কষ্টদা দুখিয়ার দুখ দেখিব নোৱাৰ লৰাটোৱে হাতত আজি বন্দুক লৈ নিষিদ্ধ সংগঠনৰ নেতা হলি মই সেইবোৰ একো নাজানো আমাক সু শৰীৰেৰে যাবলৈ দে নহলে ন কষ্ট ন আমাক জানেই নহয় কৰিবি ইয়াৰ পৰিণাম কিন্তু বহুত বেয়া হ'ব ঐ হেন্স ফ্রি কর হ্যালো হ্যালো গৌরাঙ্গ হ্যালো স্যার বিজেপির ফোন আইছিল মই কোনো কমান্ডো ব্যাটালিয়ন পঠিয়েছো উইদিন হাফ এন আওয়ার আই নিড রেজাল্ট দেয়ার শুড বি শুট আউট উইদাউট এনি ক্যাজুয়ালটি গট মাই পয়েন্ট ইয়েস স্যার অনলি 20 মিনিটস স্যার আই উইল হ্যান্ডেল ইট স্যার 10 মিনিটস স্যার বাট স্যার নো মোর আর্গুমেন্ট অনলি 10 মিনিটস কিন্তু স্যার হ্যালো হ্যালো আমি মরিলে ইয়াত কোনো বাসি না থাকিব তই মনে মনে থাক বুঝিছোঁ আপোনাৰ মতলব বুজিছোঁ আপুনি আমাক ফচাইছে মৃণালক আপুনিয়ে মৰোৱালে আপুনি সংগঠনৰ লগত বিশ্বাসঘাতকতা কৰিলে ৰবি মই মৰিলে ইয়াত কোনো বাচি নাথাকিব তই মনে মনে থাক নো কষ্টপ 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 তই ভুল কৰিছ মই ভুল কৰিছোঁ যাৰ বাবে স্বাধীনতাৰ সপোন দেখিছিলোঁ সেইবোৰ মানুহে আজি ভাগ ভাগ হৈ গ'ল মোক আৰু নুবুজাবি মোক আৰু নুবুজাবি গৌৰাংগ চা চা আমি মই প্ৰাচীক কষ্টপ প্লিজ প্লিজ কষ্টপ তই এদিন ঠিকেই কৈছিলি আমি বিদ্ৰোহ কৰিব লাগে আমাৰ নিজৰ বিৰুদ্ধে নিজৰ বেয়া কামৰ বিৰুদ্ধে আৰু তই তই আজি কি কৰি আছ প্ৰায়চিত্ত জীৱনটোত কাৰো আপোন হ'ব নোৱাৰে ধিক্কাৰী জীৱন নো কষ্টপ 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 নেকান্দিবি নেকান্দিবি মই আহি গৈছো নহয় সৰি ছাৰ এদিন আপোনাক আজিৰ পৰা মই বিদ্ৰোহ কৰিম মোৰ নিজৰ বেয়া কামৰ বিৰুদ্ধে গুড ওৱান ছেকেণ্ড সৰি ছাৰ ইটছ অ'কে আপোনালোক যাওক ইয়াৰ পৰা আপোনালোকো যাওক ভণ্টি তয়ো যা Hey, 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 hey